আপোনালোকে যেতিয়া পাই বিজেপি চাৰি বছৰ হৈ গল, চাৰি বছৰ হৈ গল, চাৰি বছৰ হৈ গল। আমি যদি আগতে 500 টকা চিলিণ্ডাৰ ক্ৰয় কৰিছিলোঁ, এতিয়া কি হৈছে 800 টকা লাগে। তেওঁলোকে কৈছে যে আপোনালোকৰ একাউণ্টত 200-300 টকা সোমাব, কিন্তু সেইখিনি পইচা ক'ৰ পৰা আহিছে? আমাৰ নিজৰে পইচা, আমাৰ পইচা। গতিকে সেইটো আমি উন্নয়ন বুলি কেতিয়াও ক'ব নোৱাৰোঁ। আমি যদি 100 টকাত পিঁয়াজ কিনিছিলো, এতিয়া 28 টকাত পিঁয়াজ কিনো আমি। এতিয়া আগতে যদি আমি 100 টকাত আমি যদি 100 টকাত পিঁয়াজ কিনিছিলো, এতিয়া 28 টকাত নকৰিব। ৰহৰ দাইল যদি 200 টকাত অলপ 40 টকা, এতিয়া 85 টকা পিছিংলা পইচা কৰিব। আমাৰ মুখ আছে তো কবলৈ, আমাকো কব দিয়ক। ভাৰতবৰ্ষৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী সন্মানীয় শ্ৰদ্ধাস্পৰ শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পৃথিৱীৰ ভিতৰত অন্যতম ৰেকৰ্ড তেওঁ কৰিছে। বিশ্ব ব্ৰহ্মাণ্ডৰ প্ৰায় সমগ্ৰ দেশ ভ্ৰমণ কৰি ভাৰতবৰ্ষৰ জনগণৰ কোটি কোটি টকা তেওঁ ধ্বংস কৰিছে। প্ৰধানমন্ত্ৰী মোদীয়ে বিদেশ ভ্ৰমণ কৰিছে, আমি প্ৰধানমন্ত্ৰী মোদীৰ বিদেশ ভ্ৰমণত আপত্তি কৰা নাই। সেই কথাটো এই বাৰ্তাটো ভুল বাৰ্তা হ'ব। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে বিভিন্ন দেশত যাব লাগিব, সেই কথাটোৱে ক'ব খুজিছোঁ। এটা থাকিলে তেওঁ দেশৰ প্ৰধানমন্ত্ৰী হয়, বৈদেশিক দেশবিলাকৰ লগত তেওঁৰ সম্পৰ্ক সুসম্পৰ্ক হ'লে সেই দেশখন উন্নত হয়। এতিয়া আমি গ্লোবেলাইজেশ্যনৰ যুগ, গ্লোবেলাইজেশ্যনৰ যুগত যদি আমি অকল দেশখনৰ মাথা মাৰি ৰাখোঁ, তেতিয়া সমগ্ৰ পৃথিৱীৰ লগতে আমি সম্পৰ্ক ৰক্ষা কৰিলেহে আমাৰ দেশখনৰ উন্নতি হ'ব। যদি বিদেশী ধন আমি আনিব নোৱাৰোঁ, তেতিয়া অকল আমি দেশখনত লাভ নহ'ব। চুইচ বেংকত এতিয়া যি কলা টকা আছিল, সেই কলা টকা এতিয়া ডাবল হৈ গৈছে, ডাবল হৈ গৈছে। কিন্তু আমি তদন্ত কৰিছে আৰু বিষয়াসকলক এৰেষ্ট কৰিছে। কৃষি বিভাগৰে হওক, জলসিঞ্চন বিভাগৰে হওক, প্ৰত্যেক আমি সবাই
একোৱে এতিয়ালৈকে সম্পূৰ্ণ হোৱা দেখা নগ'ল, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব দিব লাগে আৰু সিমানে হয়। ঠিক আছে, পুঁজিপতিৰ উন্নয়নতকৈ সাধাৰণ জনতাৰ পৰা উন্নয়নৰ দিশটো আগবঢ়াই নহয় তেতিয়া নিশ্চিত আছে। ভণ্টিজনীয়ে কওক, ভণ্টিজনীয়ে কি বিচাৰিছে, চৰকাৰখনৰ পৰা কি লাগে, কৈছিলে যে স্মাৰ্ট চিটি আমি প্ৰস্তুত কৰি আমি যিমানখিনি নিবনুৱা সমস্যা আছিলে আমাৰ বেছিখিনি নিবনুৱা সমস্যা সমাধান হ'ব, কিন্তু আজিলৈকে আমি দেখিছো নেকি বাৰু স্মাৰ্ট চিটি উন্নয়নৰ কাৰণে? কিন্তু যেতিয়া যেতিয়া তেখেত প্ৰথম প্ৰধানমন্ত্ৰী হৈ আহিছিল, মানে যেতিয়া ফাৰ্ষ্ট তেখেতে এপইণ্টমেণ্ট হৈছিলে, তেতিয়া মানে মানুহক পাগল কৰি দিছিলে যে মই অমুকত স্মাৰ্ট চিটি কৰিম, তমুকত স্মাৰ্ট চিটি কৰিম, মানে মানুহক এনেকুৱা এটা ইম্প্ৰেছ দিলে যে তেওঁৰ কাৰণে পাগল হৈ গৈছিলে, মানে যে তেওঁ ইমানখিনি কৰিব আমি চববিলাক মানে, আৰু এনেকুৱা হৈছিলে কিছুমানৰ মাক দেউতাকে ভাবিছিলে যে আমাৰ ল'ৰা ছোৱালী অন্তত কিবা এটা নিবনুৱা সংস্থাপনৰ পৰা অকণমান হ'লেও কিবা এটা স্বচ্ছ ভাৰত অভিযান আমিনো চিটিখন কিমান ক্লিন কৰি ৰাখিছো,
আমিনো কিমান চিঠিখন ক্লিন কৰি ৰাখিছো আমি একেলগে ইউনিটি আমি এখন ইউনাইটেড কান্ট্ৰি হয় সো আমি একেলগে লাগি লাগিব লাগিব তেতিয়াহে উন্নতি হ'ব ঠিক আছে ঠিক আছে দাদা ঠিক আছে এখন ঠিক আছে ধন্যবাদ জনাইছো মই লাষ্টতে কৰি দিতে ঠিক আছে মোৰ ব্যক্তিগতভাৱে মই এটা মন্তব্য দিম আমাৰ বিজেপি চৰকাৰলৈ মোৰ তৰফৰ পৰা অনুৰোধ আমাৰ অসমীয়া জাতিৰ যিমান দূৰ মানুহ আছো আমি যাতে অসমীয়াৰ মাজত যাতে কোনো ধৰণৰ জাতিগতভাৱে বা ভাষা ধৰ্মীয় কোনো ধৰণৰ কাজিয়া নলগায় ধন্যবাদ জনাইছো ধন্যবাদ জনাইছো ধন্যবাদ জনাইছো আৰু সময় দিব নোৱাৰিম আমি এই অনুষ্ঠান সামৰিব লাগিব ৰাইজৰ মনত জনতাৰ মনত থুপ খাই থকা কিছু কথা আপোনালোকৰ সন্মুখত তুলি ধৰিবলৈ প্ৰয়াস কৰিলো যিসকলে এই অনুষ্ঠান চাই আছে তেওঁলোকৰো নিশ্চয় কবলগীয়া আছে আপোনালোকেও কেতিয়াবা জনমঞ্চত এনেকৈ আহক আপোনালোকেও কব পাৰিব আজি আমাৰ কোনো সিদ্ধান্ত নাই জনতাৰ মনত বিক্ষিপ্তভাৱে সোমাই থকা কিছু চিন্তা তুলি ধৰিবলৈ প্ৰয়াস কৰিছো এই অনুষ্ঠানত পৰৱৰ্তী সময়তো জনমঞ্চত জনতাৰ কণ্ঠ অব্যাহত থাকিব আজিলৈ বিদায় লৈছো নমস্কাৰ